Sukanya Bora. Sukanya Bora kazi CM Vigilance zara solaise. CM Vigilance or kajchala upostit hoise poar bhagote Sukanya Bora. Sukanya Bora kyaar purbeo khuda pusa kora hoise. Kintu tetia Sukanya Bora mukh khula nasile. Aro ebar bikhoyar dhomokot teo mukh khuli sil kandi kandi. Atar poroborti somoyote Sukanya Bora pra bor bishesh eta totthyo uliabole hokkhom nohol CM Vigilance. আৰু জানিব পৰা অনুসৰি বিশেষকৈ সুকন্যা বৰাৰ পাসপৰ্টৰে সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই সিএম ভিজিলেন্স কাৰণ সুকন্যা বৰায়ে সিএম ভিজিলেন্সক নাকত ধৰি সাকত খুৰাইছে পাসপৰ্ট কোট আছে পাসপৰ্ট কোট হৈছে কিয়া হেনু সুকন্যা বৰায়ে পাহৰি গৈছে হয়তো সুকন্যা বৰাৰ পাসপৰ্ট হেনু হেৰাবও পাৰে এই কথা ইতিমধ্যে উল্লেখ কৰিছে সুকন্যা বৰায়ে কিন্তু বৰ্তমানে যেতিয়া সুকন্যা বৰাক জেৰা চলাই থকা হৈছে আনকি সুকন্যা বৰাৰ যে বিখাল সম্পত্তি আয় বৰ্হিভূত সম্পত্তি তাৰ তালিকা লৈ ইতিমধ্যে সিএম ভিজিলেন্সে এক প্ৰতিবেদন দিছে মুখ্যমন্ত্ৰী গৰাকী কাৰণ সেই প্ৰতিবেদনৰ ভিত্তিত যদি হে মুখ্যমন্ত্ৰী গৰাকীয়ে নিৰ্দেশ দিয়ে তেতিয়া হলে অতি কম সময়ৰ ভিতৰতে সুকন্যা বৰাক গ্ৰেপ্তাৰ কৰা হ'ব কিন্তু কিয়া মুখ্যমন্ত্ৰীৰ নিৰ্দেশতহে হ'ব ইতিমধ্যে সুকন্যা বৰাৰ যে সম্পত্তি সেই সম্পত্তি বাজেয়াপ্ত কৰা হৈছে সুকন্যা বৰাৰ সম্পত্তি তালিকা দেখি চকু কপালত আপোনাৰ উঠিছে বেংক একাউণ্টৰ সবিশেষ তথ্য এতিয়াও সিএম ভিজিলেন্সৰ হাতত পৰা নাই কেইবাটাও তেওঁৰ যিহেতু তিনিটাকৈ বেংক একাউণ্ট আছে আৰু সেই তিনিটা বেংক একাউণ্টত 10 কোটিতকৈও অধিক টকা আছে লকাৰত আৰু কি আছে সেই সকলোখিনি তথ্য পাবলৈ এতিয়াও বাকী আছে কিন্তু যিমানখিনি তথ্য সিএম ভিজিলেন্সৰ হাতত পৰিছে সেই তথ্যই বহুত আৰু সেই তথ্যৰ এক প্ৰতিবেদন সহকাৰে মুখ্যমন্ত্ৰীৰ টেবুলত বৰ্তমান পৰি আছে আৰু নিৰ্দেশ পালে গ্ৰেপ্তাৰ হ'ব সুকন্যা বৰা সুকন্যা বৰা আজি সিএম ভিজিলেন্সে জেৰা চলাইছে সিএম ভিজিলেন্সৰ কাৰ্যালয়ত উপস্থিত হৈছে পোৱাৰ ভাগতে সুকন্যা বৰা সুকন্যা বৰাক ইয়াৰ পূৰ্বেও সুধা পোছা কৰা হৈছিল কিন্তু তেতিয়া সুকন্যা বৰাই মুখ খোলা নাছিলে আৰু এবাৰ বিষয়াৰ ধমকত তেওঁ মুখ খুলিছিল কান্দি কান্দি আৰু তাৰ পৰৱৰ্তী সময়তে সুকন্যা বৰাৰ পৰা বৰ বিশেষ এটা তথ্য উলিয়াবলৈ সক্ষম নহল সিএম ভিজিলেন্স আৰু জানিব পৰা অনুসৰি বিশেষকৈ সুকন্যা বৰাৰ পাসপৰ্টৰে সন্ধান উলিয়াবলৈ সক্ষম হোৱা নাই সিএম ভিজিলেন্স কাৰণ সুকন্যা বৰায়ে সিএম ভিজিলেন্সক নাকত ধৰি সাকত খুৰাইছে পাসপৰ্ট কোট আছে পাসপৰ্ট কোট হৈছে কিয়া হেনু সুকন্যা বৰায়ে পাহৰি গৈছে হয়তো সুকন্যা বৰাৰ পাসপৰ্ট হেনু হেৰাবও পাৰে এই কথা ইতিমধ্যে উল্লেখ কৰিছে সুকন্যা বৰায়ে কিন্তু বৰ্তমানে যেতিয়া সুকন্যা বৰাক জেৰা চলাই থকা হৈছে আনকি সুকন্যা বৰাৰ যে বিখাল সম্পত্তি আয় বৰ্হিভূত সম্পত্তি তাৰ তালিকা লৈ ইতিমধ্যে সিএম ভিজিলেন্সে এক প্ৰতিবেদন দিছে মুখ্যমন্ত্ৰী গৰাকী কাৰণ সেই প্ৰতিবেদনৰ ভিত্তিত যদি হে মুখ্যমন্ত্ৰী গৰাকীয়ে নিৰ্দেশ দিয়ে তেতিয়া হলে অতি কম সময়ৰ ভিতৰতে সুকন্যা বৰাক গ্ৰেপ্তাৰ কৰা হ'ব কিন্তু কিয়া মুখ্যমন্ত্ৰীৰ নিৰ্দেশতহে হ'ব ইতিমধ্যে সুকন্যা বৰাৰ যি সম্পত্তি সেই সম্পত্তি বাজেয়াপ্ত কৰা হৈছে সুকন্যা বৰাৰ সম্পত্তিৰ তালিকা দেখি চকু কপালত আপোনাৰ উঠিছে বেংক একাউণ্টৰ সবিশেষ তথ্য এতিয়াও সিএম ভিজিলেন্সৰ হাতত পৰা নাই কেইবাটাও তেওঁৰ যিহেতু তিনিটাকৈ বেংক একাউণ্ট আছে আৰু সেই তিনিটা বেংক একাউণ্টত 10 কোটিতকৈও অধিক টকা আছে লকাৰত আৰু কি আছে সেই সকলোখিনি তথ্য পাবলৈ এতিয়াও বাকী আছে কিন্তু যিমানখিনি তথ্য সিএম ভিজিলেন্সৰ হাতত পৰিছে সেই তথ্যই বহুত আৰু সেই তথ্যৰ এক প্ৰতিবেদন সহকাৰে মুখ্যমন্ত্ৰীৰ টেবুলত বৰ্তমান পৰি আছে আৰু নিৰ্দেশ পালে গ্ৰেপ্তাৰ হ'ব সুকন্যা বৰা Thank you.